নমস্কাৰ বন্ধুসকল, চি হেল্প পাৰ্চন অন্য ৰেফাৰেল সকলোকে স্বাগতম জানিছোঁ। বহুত দিন হয়তো ভিডিঅ' দিব পৰা নাই, তাৰ কাৰণে ক্ষমা কৰিব। এতিয়াৰ পৰা আকৌ ভিডিঅ'বিলাক দিবলৈ ষ্টাৰ্ট কৰিম, যিমানখিনিৰ পৰা আপোনালোক দিবলৈ চেষ্টা কৰিম ভিডিঅ'বিলাক। যিহেতু মুখ্যমন্ত্ৰী ঘোষণা কৰিছে জুলাই বা আগষ্ট মাহত এক্সামটো হ'ব, এডিআৰই এক্সাম যিহেতু হ'ব, গতিকে তাৰ কাৰণে আপোনালোকে সহায় কৰিম বুলি ভিডিঅ'বিলাক লৈ আহিছোঁ। লাহে লাহে ভিডিঅ'বিলাক লৈ আহিম, গতিকে ভিডিঅ'বিলাক স্কিপ নকৰিব, শেষলৈকে চাব। ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এডিআৰই এক্সামৰ কাৰণে। গতিকে এইবাৰ তাৰ যে ফাৰ্ষ্ট কুৱেশ্যনটো লৈছোঁ, অসমত প্ৰথম ৰেজিষ্ট্ৰি বিভাগ কেতিয়া হৈছিলে, অসমত প্ৰথম ৰেজিষ্ট্ৰি বিভাগ কেতিয়া হৈছিলে বুলি যিটো কুৱেশ্যন কৰে, এই কুৱেশ্যনৰ সম্পূৰ্ণ তোমাৰ 1872ত অসমত প্ৰথম ৰেজিষ্ট্ৰি বিবাহ সংঘটিত হৈছিলে। ৰেজিষ্ট্ৰেশ্যনৰ জৰিয়তে বিবাহ সংঘটিত হৈছিলে 1872ত প্ৰথম হৈছিলে। নেক্সট কুৱেশ্যন, কোন বৰ্ষত লোকপিয়ল হোৱা নাছিলে, অসমত কোনটো চনত লোকপিয়ল হোৱা নাছিলে বুলি যদি কুৱেশ্যন কৰে, ইয়াৰ সম্পূৰ্ণ হ'ব 1981। আৰু কিহৰ কাৰণে যদি হোৱা নাছিলে বুলি কওঁতে সোধে, ইয়াৰ সম্পূৰ্ণ দিবা সেই সময়ত অসম আন্দোলন যিহেতু চলি আছিলে, যাৰ কাৰণে হোৱা নাছিলে, লোকপিয়ল হোৱা নাছিলে 1981ত। নেক্সট কুৱেশ্যন, 1813 চনত বাইবেল কোনে অসমীয়ালৈ অনুবাদ কৰিছিলে, 1813 চনত বাইবেল অসমীয়ালৈ কোনে অনুবাদ কৰিছিলে বুলি যি কৈছিলোঁ, ইয়াৰ সম্পূৰ্ণ দিব আত্মাৰাম শৰ্মা। আত্মাৰাম শৰ্মাই 1813 চনত বাইবেল অসমীয়ালৈ অনুবাদ কৰিছিলে, গতিকে মনত ৰাখিব, ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ইয়াৰ পিছত নেক্সট কুৱেশ্যন হৈছে, কোন জনগোষ্ঠীয়ে অসমত প্ৰথম ধান খেতিৰ প্ৰচলন কৰিছিলে, অসমত কোন জনজাতীয় লোকসকলে প্ৰথমতে ধান খেতিৰ প্ৰচলন কৰিছিলে, ইয়াৰ সম্পূৰ্ণ হৈ যাব বড়ো জনজাতীয় লোকসকলে, বড়োসকলে প্ৰথম ধান খেতিৰ প্ৰচলন কৰিছিলে অসমত, গতিকে মনত ৰাখিব প্ৰথম হয় তেওঁলোক বড়োসকল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে, পোংগাল কোন ৰাজ্যৰ লগত জড়িত, পোংগাল এইটো হৈছে এটা উৎসৱ, কোনটো ভাৰতবৰ্ষৰ কোন ৰাজ্যৰ সৈতে পোংগাল উৎসৱটো জড়িত, ইয়াৰ সম্পূৰ্ণতে যাব তামিলনাডু, তামিলনাডুৰ সৈতে পোংগাল উৎসৱটো জড়িত হয়, গতিকে মনত ৰাখিব তামিলনাডুৰ এটা উৎসৱ হৈছে পোংগাল উৎসৱ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে, মীৰাবাই তেওঁৰ কোন ভজনবোৰ কি ভাষাত লিখিছিলে, মীৰাবাই তেওঁ এগৰাকী লিখক আছিলে, কবি আছিলে, তেওঁ কি ভাষাত তেওঁৰ ভজনবোৰ লিখিছিলে, তেওঁ হৈছে ৰাজস্থানী ভাষাত, তেওঁ যিহেতু ৰাজস্থানৰ আছিলে, গতিকে তেওঁ নিজৰ ভাষাত ৰাজস্থানী ভাষাত তেওঁ ভজনবোৰ লিখিছিলে, গতিকে মনত ৰাখিব মীৰাবাই কি ভাষা লিখিছিলে, ৰাজস্থানী ভাষা লিখিছিলে। নেক্সট কুৱেশ্যন, অসমৰ দ্বিতীয়টো তেল শোধনাগাৰ কোনটো, অসমৰ দ্বিতীয়টো তেল শোধনাগাৰ কোনটো বুলি যদি কুৱেশ্যন কৰে, ইয়াৰ সম্পূৰ্ণ হৈ যাব নুনমাটি। প্ৰথমটো সকলোৱে জানে ডিগবৈ বুলি, হয়তো দ্বিতীয়টো সুধি দিব পাৰে, নুনমাটি। আৰু স্থাপন হৈছিলে 1962ত, লগতে বঙাইগাঁও আৰু নুমলীগড়টো কেতিয়া স্থাপন হৈছিলে যদি জানে আপোনালোকে কমেণ্ট কৰি থ'ব, জানিব লাগে এইকেইটা কুৱেশ্যন। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসমত মৃত্যুঞ্জয় এম্বুলেঞ্চ সেৱা কিমান চনত আৰম্ভ হৈছিলে, মৃত্যুঞ্জয় এম্বুলেঞ্চ সেৱা যিহেতু অসমত বৰ্তমানো প্ৰচলিত হৈ আছে, সেই সেৱাটো কেতিয়াৰ পৰা আৰম্ভ হৈছিলে, 2008 চনৰ পৰা মৃত্যুঞ্জয় এম্বুলেঞ্চ সেৱাটো আৰম্ভ হৈছিলে, গতিকে মনত আছে 2008ৰ পৰা। নেক্সট কুৱেশ্যন, নিজৰাৰ কবি বুলি কাক জনা যায়, নিজৰাৰ কবি বুলি কাক জনা যায় বুলি যদি কুৱেশ্যন কৰে, ইয়াৰ সম্পূৰ্ণ হৈ যাব শৈলধৰ ৰাজখোৱা, শৈলধৰ ৰাজখোৱাক নিজৰাৰ কবি বুলি জনা যায়, গতিকে মনত ৰাখিব নিজৰাৰ কবি কোন, শৈলধৰ ৰাজখোৱা। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে, চলচ্চিত্ৰলৈ ৰূপান্তৰিত হোৱা প্ৰথম অসমীয়া উপন্যাসখন কি, প্ৰথম অসমীয়া উপন্যাস যিখন চলচ্চিত্ৰৰ ৰূপ দিয়া হৈছিলে, এই কুৱেশ্যনৰ যদি কৰে, এই কুৱেশ্যনৰ সম্পূৰ্ণ যাব মনোমতি, মনোমতিখন হৈছে প্ৰথম অসমীয়া উপন্যাস যিখন চলচ্চিত্ৰৰ ৰূপত ৰূপান্তৰিত কৰা হৈছিলে, গতিকে মনত ৰাখিব মনোমতি হয়। নেক্সট কুৱেশ্যন, অসম চিকিৎসা মহাবিদ্যালয় কেতিয়া স্থাপন হৈছিলে, অসম চিকিৎসা মহাবিদ্যালয় কেতিয়া স্থাপন হৈছিলে বুলি যি কুৱেশ্যন কৰে, ইয়াৰ সম্পূৰ্ণ হৈ যাব 1947ত। আৰু লগতে ইয়াৰ পুৰণি নাম কি সুধি থাকে প্ৰায়, পুৰণি নামটো আছিলে বেৰি হোৱাইট মেডিকেল স্কুল, কলেজ নাছিলে তেতিয়া স্কুল আছিলে, বেৰি হোৱাইট মেডিকেল স্কুল আছিলে তেতিয়া, আৰু এইখন হৈছে অসমৰ প্ৰথমখন মেডিকেল স্কুল বা কলেজ, গতিকে মনত ৰাখিব। নেক্সট কুৱেশ্যন, 2020 চনত অৰ্জুন বঁটা লাভ কৰা অসমীয়া কোন, 2020 চনত অৰ্জুন বঁটা লাভ কৰা অসমীয়া কোন বুলি যদি কুৱেশ্যন কৰে, এই কুৱেশ্যনৰ সম্পূৰ্ণ হৈ যাব লাভলীনা বৰগোহাঁই, লাভলীনা বৰগোহাঁই 2020 চনত অৰ্জুন বঁটা প্ৰদান কৰা হৈছিলে বা লাভ কৰিছিলে তেওঁ, গতিকে মনত ৰাখিব 2020ত লাভলীনা বৰগোহাঁই। নেক্সট কুৱেশ্যন, বাংলাদেশৰ সংসদৰ নাম কি, বাংলাদেশৰ যিখন সংসদ আছে সংসদক কি বুলি জনা যায়, সেইটো হৈছে জাতীয় সংসদ, বাংলাদেশৰ সংসদক জাতীয় সংসদ নামেৰে জনা যায়, গতিকে মনত ৰাখিব জাতীয় সংসদ বাংলাদেশৰ সংসদখনৰ নাম। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে, কোনটো বঁটাক মেজৰ ধ্যানচান্দ খেলৰত্ন বঁটা হিচাপে নামকৰণ কৰা হৈছে, মেজৰ ধ্যানচান্দ খেলৰত্ন বঁটা হিচাপে নামকৰণ কৰা হৈছিলে, সেইটো হৈছে ৰাজীৱ গান্ধী খেলৰত্ন এৱাৰ্ড, আগতে ৰাজীৱ গান্ধী খেলৰত্ন এৱাৰ্ড হিচাপে জনা গৈছিলে, বৰ্তমান সময়ত মেজৰ ধ্যানচান্দ খেলৰত্ন এৱাৰ্ড হিচাপে জনা যায়, গতিকে মনত ৰাখিব আগতে ৰাজীৱ গান্ধী বুলি জনা গৈছিলে, এতিয়া বৰ্তমান ধ্যানচান্দ বুলি জনা যায়, ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ভালদৰে মনত ৰাখিব। নেক্সট কুৱেশ্যন, কল্পনা চাওলা আৰু সুনীতা উইলিয়ামছৰ পিছত মহাকাশলৈ যোৱা তৃতীয়গৰাকী ভাৰতীয় কোন, প্ৰথম আছিলে কল্পনা চাওলা, তাৰপিছত সুনীতা উইলিয়ামছ আছিলে, তাৰপিছত যোৱা তৃতীয়গৰাকী মহিলা কোন আছিলে, ভাৰতীয় মহিলা, তেওঁ হৈছে শিৰিষা বান্দলা, শিৰিষা বান্দলা হৈছে তৃতীয়গৰাকী ভাৰতীয় মহিলা যিয়ে মহাকাশলৈ গৈছিলে, আৰু তেওঁ 11 জুলাই 2021 চনত মহাকাশলৈ গৈছিলে,
কৰি মন ৰাখিব সিৰিসা বানলা তেওঁ তৃতীয় গৰাকী হয় ভাৰতীয় মহিলা নেক্সট কোৱেশ্যন প্ৰথম এপিবিএনৰ মুখ্য কাৰ্যালয় কৰিছিলে এপিবিএনৰ মুখ্য কাৰ্যালয় কৰিছিলে এপিবিএন মানে হয়তো আপোনালোকে সকলোৱে জানে তেওঁ প্ৰথমটো আছিলে শিৱসাগৰ লিগিৰি পুখুৰীত শিৱসাগৰ লিগিৰি পুখুৰীত প্ৰথম এপিবিএনৰ কাৰ্যালয় আছিলে নেক্সট আছিলে তিনিচুকীয়াৰ মাকুমত ছেকেণ্ডটো আছিলে তিনিচুকীয়াৰ মাকুমত প্ৰথমটো লিগিৰি পুখুৰী শিৱসাগৰ দ্বিতীয়টো মাকুম তিনিচুকীয়া গতিকে প্ৰথম আৰু ছেকেণ্ড এই দুটা মনত ৰাখিব এপিবিএনৰ মুখ্য কাৰ্যালয় প্ৰথম আৰু ছেকেণ্ডটো নেক্সট কুৱেশ্যন আটাইতকৈ বেছি দেশ থকা মহাদেশ কোনখন কোনখন মহাদেশত আটাইতকৈ বেছি দেশ আছে এই কুৱেশ্যনৰ সম্পূৰ্ণ হৈ যাব আফ্ৰিকাত আফ্ৰিকাত টোটেল 54খন দেশ আছে গতিকে মনত ৰাখিব 54খন দেশ আছে আফ্ৰিকাত আৰু লগতে এছিয়া মহাদেশত কিমানখন দেশ আছে যদি আপোনালোকে জানে কমেণ্ট কৰি থ'ব ইম্পৰ্টেণ্ট হয় কাৰণ নিজৰটো জনাটো দৰকাৰ নেক্সট কুৱেশ্যন 2023 চনৰ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা পাঠা কোনে লাভ কৰিছে 2023 চনত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা পাঠাটো কোনে লাভ কৰিছে বুলি যদি কুৱেশ্যন কৰে ইয়াৰ সম্পূৰ্ণ শুদ্ধ হিচাপে ডক্টৰ পুণ্য ভট্টাচাৰ্য ডক্টৰ পুণ্য ভট্টাচাৰ্য 2023 চনৰ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা পাঠা লাভ কৰিছে গতিকে মনত ৰাখিব ডক্টৰ পুণ্য ভট্টাচাৰ্য গতিকে এই পাৰ্টত আমি এইকেইটা কুৱেশ্যন আলোচনা কৰিলোঁ বহুত দিন ভিডিঅ' দিয়া নাই বাৰু এতিয়া পৰা যিমান পাৰোঁ ভিডিঅ'বিলাক আপোনালোকে দিবলৈ চেষ্টা কৰিম এডিআৰ যিহেতু এক্সাম কাষ চাপি আহি আছে চমু চাপি আহিছে যিহেতু জুলাই বা আগষ্টত এক্সামটো হ'ব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে কিমান দূৰ সত্য সেইটো নাজানো বাৰু ইলেকশ্যনো যিহেতু বৰ্তমান চলি আছে গতিকে ইলেকশ্যনৰ পিছত হয়তো ভালকৈ ঘোষণা কৰিব যে কেতিয়া এক্সামটো হ'ব এডিআৰ এক্সামটো গতিকে হয়তো জুলাই আগষ্টত হ'ব বুলি আপোনালোকে ভালদৰে পঢ়ি থাকক বহুত দেৰি হ'ব বুলি আপোনালোকে নপঢ়াকৈ নাথাকিব পঢ়ি থাকক যিমান পৰা আপোনালোকে কুৱেশ্যন এঞ্চাৰবোৰ দিবলৈ চেষ্টা কৰিম ইম্পৰ্টেণ্ট কুৱেশ্যন এঞ্চাৰ আপোনাক দিবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'বিলাক চাই যদি ভাল পায় লাইক কৰিব কমেণ্ট কৰিব কিবা ভুল দেখিলেও কমেণ্ট কৰিব আৰু যিবিলাক কুৱেশ্যনৰ এনচাৰ কৈ দিয়া নাই আপোনালোকে কমেণ্ট কৰিব লৈছোঁ যদি আপোনালোকে ভিডিঅ'টো চাইছে তেনেহ'লে কমেণ্ট কৰি জনাব কাৰণ আপোনালোকক যেতিয়া নিজে চাৰ্চ কৰিব তেতিয়া বেছিটো বেছি মানে নিজে বিচৰা বস্তুটো বেছিকৈ মনত থাকে গতিকে আপোনালোকে ভালদৰে পঢ়ক ষ্টাৰ্ট কৰক এতিয়াও সময় আছে এতিয়াও হয়তো তিনিমাহমান আছে যদি আগষ্টত এক্সাম হয় তিনিমাহমান সময় আছে গতিকে ষ্টাৰ্ট কৰক যদি কৰাও নাই আৰু যিসকলে কৰি আছে বাৰু যিসকলে কৰা নাই এতিয়াৰ পৰা ষ্টাৰ্ট কৰক গতিকে ভিডিঅ' চাই যদি ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব বন্ধুসকলে যিমান পাৰে শ্বেয়াৰ কৰিব ধন্যবাদ